ইন্টারন্যাশনাল আর্চারি চ্যাম্পিয়ন সঞ্জয় বড়োক ইন্সপেক্টর অফ এক্সাইজ পদ দিয়ার সিদ্ধান্ত লওয়া হয়েছে। এই দুগৰাকীয়ে ইন্টারন্যাশনাল লেভেলত চ্যাম্পিয়ন হয়েছিল। যমুনা বড়ো হয়েছিল 2019 চনত আৰু সঞ্জয় বড়ো হয়েছিল 2014 চনত, কিন্তু তেতিয়া দিয়া হোৱা নাছিলে। কিন্তু নতুনকৈ আজি কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। তেখেতলোকৰ ইচ্ছা অনুসৰি এক্সাইজ ইন্সপেক্টৰ হিচাপে নিযুক্তি প্ৰদানৰ সিদ্ধান্ত লোৱা হৈছে। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে, অহা পৰহি যিহেতু অভিৰুচি দিৱস, আমাৰ সকলোৰে শ্ৰদ্ধাৰ ভোগেশ্বৰ বৰুৱা ডাঙৰীয়াৰ জন্মদিন, সেইদিনাখন আমাৰ বিশেষ কাৰ্যসূচী আছে। সেই দিনটিতেই এই অসমৰ গৌৰৱ খেলুৱৈ দুগৰাকীক যাতে নিযুক্তি পত্ৰ প্ৰদান কৰা হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে। শিলচৰ মেডিকেল কলেজত এজন নিউৰোচাৰ্জন নথকাৰ কাৰণে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছিলে বৰাকবাসী। এক্সিডেণ্ট এটা হ'লে, সামান্য এক্সিডেণ্ট এটা হ'লেও একোজন ব্যক্তিক গুৱাহাটীলৈকে লৈ আহিব লগা হৈছিলে। বহু সময়ত দেখা গৈছিল গুৱাহাটীলৈকে লৈ আহোঁতে মাজ ৰাস্তাতেই মানুহৰ মৃত্যু হৈছিলে। গতিকে আজিৰ কেবিনেটে সিদ্ধান্ত লৈছে ডক্টৰ শম্ভুধৰ ধৰক, তেখেত নিউৰোচাৰ্জন হয়, তেখেতক যি মাৰ্কেট ৰেটৰে দৰমহা দি তেখেতক কণ্ট্ৰেকচুৱেল বেচিছত শিলচৰ মেডিকেল কলেজৰ নিউৰোচাৰ্জন হিচাপে নিযুক্তি দিয়াৰ সিদ্ধান্ত লোৱা হৈছে। আমাৰ অৰুণোদয় স্কীমৰ কথা সকলোৱে জানে। অৰুণোদয় আঁচনি অসমৰ এখন অত্যন্ত গুৰুত্বপূৰ্ণ আঁচনি। প্ৰায় 22 লাখ মানুহে প্ৰত্যেক মাহৰ 10 তাৰিখে আগতে 830 টকাকৈ পাইছিলে, এতিয়াৰ পৰা 1000 টকাকৈ পাব। এই টকা পোৱাৰ কাৰণে ফাইনেন্স ডিপাৰ্টমেণ্টলৈকে আৰু কোনো ধৰণৰ FOC বা চিলিং বা কোনো ধৰণৰ নিয়ম ফাইনেন্স ডিপাৰ্টমেণ্টলৈকে যাব নালাগে। এতিয়া তেখেতলোকে ডিপাৰ্টমেণ্টে ডাইৰেক্ট দিব পাৰিব আৰু মানুহৰ একাউণ্টত, আমাৰ যিসকল হিতাধিকাৰী তেখেতলোকৰ একাউণ্টত ডিৰেক্টলি সোমাব, যিটো অলৰেডি আমি অল্ড এজ পেঞ্চন, আমাৰ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আৰু আমাৰ ইন্দিৰা মিৰি বিধৱা পেঞ্চনৰ ক্ষেত্ৰত আমি যিটো কৰিছিলোঁ, মানে এইটো এটা এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ। প্ৰত্যেক দিনাই আমি আপোনালোকক আগতেও কৈছোঁ, আজিও কওঁ, যে প্ৰত্যেকখন কেবিনেটত আমি এটা বা দুটা হ'লেও গুৰুত্বপূৰ্ণ আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কৰি আছোঁ। সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ। এতিয়া আগতকৈ খুব স্পীডত কামবিলাক আৰম্ভ হ'ব, তাৰে আজি এইটো এটা এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ। আজি এটা আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিলে, আমাৰ আদিবাসী আৰু চাহ জনগোষ্ঠীৰ ব্যক্তিসকলৰ লগত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া বাৰ্তালাপ কৰিছিলে, আলোচনা কৰিছিলে, তেখেতলোকে এটা দাবী কৰিছিলে যে ওৰাং অভয়াৰণ্যখনৰ নাম আগৰ চৰকাৰে ৰাজীৱ গান্ধী অভয়াৰণ্যলৈকে নামাংকিত কৰিছিলে, পৰিৱৰ্তন কৰিছিলে। যিহেতু এইটো ওৰাং বা এই শব্দটো আদিবাসী আৰু জনগোষ্ঠীয় চাহ জনগোষ্ঠীসকলৰ কাৰণে সন্মানজনক বা তেখেতলোকৰ চেণ্টিমেণ্ট জড়িত হৈ আছে, তেখেতলোকৰ আহ্বানৰ প্ৰতি, অনুৰোধৰ প্ৰতি সন্মান জনাই আজিৰ কেবিনেটে সিদ্ধান্ত ল'লে যে যিখন অভয়াৰণ্য ৰাজীৱ গান্ধী অভয়াৰণ্য নামে নামাংকৃত, সেইখন আজিৰ পৰা ওৰাং অভয়াৰণ্য নামেৰে নামাংকৃত হ'ব। আমাৰ কেবিনেটে আজি যিসমূহ ক'ভিডৰ সময়ত উপায়ুক্তসকলৰ হাতত খৰচ কৰিবলগীয়া বা খৰচ ইতিমধ্যে হোৱা এই ইত্যাদি যি যাৱতীয় পুঁজিৰ কথা আছিলে, তাৰ কাৰণে 660 কোটি টকা অনুমোদন দিয়াৰ ব্যৱস্থা কৰিছে। এইটো আজি প্ৰথমবাৰৰ কাৰণে এটা হৈছে, মই সংক্ষেপে ক'ব খোজোঁ।
আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ যেতিয়া কৰিছিলোঁ বুলি আগতেও কৈছোঁ যে এশ কোটি টকাৰ ওপৰত যদি কিবা চেংচন দিব লাগে সেই চেংচনটো ফাইনেন্স ডিপাৰ্টমেণ্টলৈ যাব নালাগে, কেবিনেটে ডাইৰেক্টলি দিব পাৰে, এশ কোটিৰ পৰা ওপৰৰ। গতিকে আজি প্ৰথমটো এই সিদ্ধান্ত হ'ল যে ক'ভিড ৰিলেটেড যি যাৱতীয় খৰচ আছিলে তাৰ কাৰণে উপায়ুক্তসকলক আমি দিবলগীয়া ধন আছে, যিটো হেল্থ ডিপাৰ্টমেণ্টে দিব, NHMএ দিব, আজি কেবিনেটে এইটো অনুমোদন দিলে। আগতে সৈতে হ'লে আৰু একমাহ লাগিলে হয় বাৰু, দুমাহ লাগিলে হয় এই এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছটো কৰাৰ কাৰণে আজি এইটো খৰতকীয়া হ'ল। আৰু এটা সিদ্ধান্ত আজি আমি ল'লোঁ, আমি যিসকল ক'ভিডত মৃত্যুমুখত পৰিছে, এইটো হয়তো ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথম হ'ব ক'ভিডৰ মৃত্যুমুখত পৰা ব্যক্তিৰ ক্ষেত্ৰত। আমি 3খন আঁচনি ইতিমধ্যে গ্ৰহণ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বিশেষ তৎপৰতাত। এখন হৈছে ক'ভিডত যদি কোনো শিশুৰ পিতৃ মাতৃ দুয়োজনে ঢুকায় তেখেতলোকক আমি 7.5 লাখ টকাৰ এখন ফিক্সড ডিপ'জিট কৰি দিয়াৰ ব্যৱস্থা কৰিলোঁ, যাৰ পৰা 25 বছৰলৈকে সেই শিশুটোৱে বা যেতিয়া ডাঙৰ হ'ব যুৱক যুৱতীয়ে 25 বছৰলৈকে 3,500 টকা লাভ কৰিব, আৰু 25 বছৰৰ দিনা সেই 7.5 লাখ টকাৰ যিটো মূলধন প্ৰিন্সিপাল এমাউণ্ট সেইটো ঘূৰাই পাব, ইতিমধ্যে সকলোৱে জানে। তাৰপাছত ক'ভিডত যিসকল আৰ্থিকভাৱে অনগ্ৰসৰ ব্যক্তিৰ মৃত্যু হ'ল তেখেতলোকৰ পত্নীক আমি 2.5 লাখ টকাৰ একোটা আমি এককালীন সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিলোঁ। এতিয়া আমি আৰু এটা সেইটো অলপ ডাঙৰ, প্ৰায় 6,500 ব্যক্তি বা হিতাধিকাৰী এই আঁচনিখনৰ অধীনলৈকে আহিব, সেইটো হৈছে যে এইটো প্ৰাৰ্থনা বুলি এটা আঁচনি। যিসকল ক'ভিডত মৃত্যু হ'ল, যিসকল অৰ্থনৈতিকভাৱে অনগ্ৰসৰ, যিসকলে চৰকাৰী দৰমহা যাৰ পৰিয়ালে নাপায় বা পেঞ্চন নাপায় তেওঁলোকৰ পৰিয়ালক আমি এককালীন 1,00,000 টকা দিয়াৰ ইতিমধ্যে ব্যৱস্থা লৈছিলোঁ। 6,500 এতিয়া সংখ্যা প্ৰায় হৈছেগৈ। অহা 2 অক্টোবৰ তাৰিখে আমাৰ গান্ধী জয়ন্তীৰ দিনাখন প্ৰত্যেকজন গাৰ্জেন মিনিষ্টাৰে নিজৰ নিজৰ গাৰ্জেন ডিষ্ট্ৰিক্টত দিবলগীয়া হিতাধিকাৰীসকলৰ হাতত এই 1,00,000 টকাৰ চেকসমূহ গঠাই দিব। এইটো হৈছে নেক্সট টু কিন বুলি কয়, মানে ক'ভিডত মৃত্যুমুখত পৰাৰ আত্মীয়, প্ৰথমজন আত্মীয়ই যিটো আমাৰ চৰকাৰী ব্যৱস্থা নেক্সট টু কিন, তেখেতলোকে পোৱাৰ ব্যৱস্থা কৰিব। আজিৰ এইখিনিয়ে সিদ্ধান্ত, মই আপোনালোকক এই সিদ্ধান্তখিনি জনাবলৈ পাই অত্যন্ত সুখী হৈছোঁ। 660 কোটি টকা নহয়, এইটো তেনেকুৱা নহয়, এইটো হৈছে ডিষ্ট্ৰিক্ট DCসমূহৰ দিবলগীয়া হয়তো থাকিব পাৰে, খৰচ কৰিছে বা খৰচ কৰিবলগীয়া পেণ্ডিং বিলছ বা ক'ভিডৰ কাৰণে যদি কিবা কৰিব লগা থাকে এইখিনি ডিষ্ট্ৰিক্ট DCবিলাকলৈকে ডিষ্ট্ৰিবিউট হ'ব, হেল্থ ডিপাৰ্টমেণ্টে ডিষ্ট্ৰিবিউট কৰিব। পৰিয়ালৰ মুৰব্বী নহয়, ধৰি লওক এগৰাকী ব্যক্তি ঢুকালে, তেখেতৰ নেক্সট কিন বুলি কয়, নেক্সট টু মানে যিজনে ইমিডিয়েটলি পাব, ধৰি ল'লোঁ পুৰুষগৰাকীয়ে পালে, আমাৰতো এতিয়া পুৰুষগৰাকী ঢুকালে বিধৱাগৰাকীয়ে পাবই। এতিয়া যদি বিধৱা ধৰি ল'লোঁ পত্নী নাই, তেওঁ ল'ৰাই পাব, এজন ব্যক্তি ঢুকালে তেওঁৰ ৱাইফ অলৰেডি ঢুকাইছে, তেওঁৰ ল'ৰাই পাব বা ছোৱালীয়ে পাব। নেক্সট টু কিন, আমাৰ চৰকাৰী হিচাপত নেক্সট টু কিনৰ এটা সংজ্ঞা থাকে, তেওঁলোকে 1,00,000 টকা পাব। আজিতো হৈ গ'ল, আজি কেবিনেটৰ ডিচিশ্যন মানে আজিৰ পৰাই, আৰু কেবিনেটৰ ডিচিশ্যন হোৱা মানে আজিৰ পৰাই হ'ব, হয়তো ইমপ্লিমেণ্ট তাতে ফলকখন লগাই দিওঁতে 1 সপ্তাহ লাগিব পাৰে, কিন্তু কেবিনেটে আজি ডিচিশ্যন ল'ল। ক'লোঁ মানে মই টোটেলততো যোৱা নাই, এতিয়া আহিছিলে হেল্থ ডিপাৰ্টমেণ্টৰ পৰা 660 কোটি টকাৰ প্ৰপ'জেল। আগতে এইটো কেবিনেটলৈ নাহিলে হয়, আগতে ফাইনেন্স ডিপাৰ্টমেণ্টে কৰিলে হয়। আমি মই আগতে ব্ৰিফ কৰিছোঁ, ইয়াতে আমি সিদ্ধান্ত লৈছিলোঁ যে 2 কোটি টকালৈকে ডিপাৰ্টমেণ্টে চেংচন দিব, 5 কোটি টকালৈকে ফাইনেন্স, 5 কোটি টকালৈকে চিফ ছেক্ৰেটেৰী আণ্ডাৰত এখন কমিটি থাকিব, ফাইনেন্সিয়েল চেংচনৰ কথা কৈছোঁ, তেখেতে চেংচন দিব। 5 কোটিৰ পৰা 100 কোটি টকালৈকে ফাইনেন্স মিনিষ্টাৰ মহোদয়াই চেংচন দিব, আৰু 100 কোটিৰ ওপৰত যিমান হয়
সেইটো কেবিনেটে অনুমোদন দিব আৰু এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছটো এনেকুৱা যে এতিয়া এসপ্তাহ এসপ্তাহত হ'ব এতিয়া আমাৰ এতিয়া আৰম্ভ হ'ব আপোনালোকে গম পাব যিহেতু মাত্ৰ কেইদিনমানৰ আগতে বাজেট হৈ গ'ল এতিয়া আমি নতুনকৈ কাম ল'ম ধৰি ল'লোঁ মই এটা মথাউৰিৰ কাৰণে আমি ফাণ্ড বিচাৰিব লাগে আগতে কি কৰিব লাগে আমাৰ ডিপাৰ্টমেণ্টে এষ্টিমেট বনাব তাৰ পৰা আমি ফাইনেন্সিয়েলে পঠাম ফাইনেন্সে চালি জাৰি চাই কোৱাৰি কৰিব তেওঁলোকে চেংচন দিব যিটো ফাইনেন্সিয়েল চেংচন বুলি কয় সেইটো এতিয়া 2 কোটি টকালৈকে আমাৰ ডিপাৰ্টমেণ্টতে পাৰিম 5 কোটি টকালৈকে আমাৰ চিফ ছেক্ৰেটেৰীৰ আণ্ডাৰত এখন কমিটি থাকিব সেইখন কমিটিয়ে দিব 5 কোটিৰ পৰা 100 কোটি টকালৈকে ফাইনেন্স মিনিষ্টাৰ ডাঙৰীয়ানে দিব আৰু 100 কোটিৰ ওপৰত যদি হয় যিকোনো ডিপাৰ্টমেণ্টৰ যদি ফাইনেন্সিয়েল চেংচন অনুমোদন বিচাৰে সেইটো কেবিনেটে দিব গতিকে সেইটো সময়টো কমি যাব এতিয়াতো এসপ্তাহত কেবিনেট হয় গতিকে হয়তো এসপ্তাহতে হৈ যাব বা 10 দিনত বা 2 সপ্তাহত হৈ যাব যোনে যিমান সোনকালে আনিব সিমান সোনকালে হ'ব আগতে অলপ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছটো মই এইটো কথা বহুতবাৰ কৈছিলোঁ অত্যন্ত গুৰুত্বপূৰ্ণ আগতে গোটেই ছিষ্টেমটোত 50খন টেবুল যাব লগা হয় এতিয়া হয়তো 10খন টেবুল যাব কামটো অলপ স্পীডত হ'ব এইটো ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ চ' ফাৰ উই হেভ টেকেন বাই আৱাৰ গভৰ্ণমেণ্ট হ'ব থেংক ইউ থেংক ইউ মই তাতে যাওঁ চাহ খাই যাব চবে মোৰ তাতে মিটিং আছে হা